আজিৰে পৰা ৰাজ্যত আৰম্ভ হ'ল অপাৰেশ্যন অলআউট। 31 মাৰ্চ পৰ্যন্ত ৰাজপথত চলিব অপাৰেশ্যন অলআউট। পিছে এই অভিযান চলিব কাৰ ওপৰত, লক্ষ্য কি অভিযানৰ? মহানগৰ জিলা আৰু কামৰূপ গ্ৰাম্য জিলাই যোৱা দিনবিলাকত আৰু আজিৰ পৰা বিশেষভাৱে অলআউট নামকৰণে এই অভিযান আৰম্ভ কৰিছে। অলআউট হৈছে জিলা পৰিবহণ বিভাগৰ এক অভিযানৰ নামকৰণ। ৰাজ্যৰ বৃহৎ সংখ্যক যান বাহনৰ গৰাকীয়ে এতিয়াও বকেয়া কৰ পৰিশোধ নকৰাৰ বাবেই জিলা পৰিবহণ বিভাগে আৰম্ভ কৰিছে অপাৰেশ্যন অলআউট। এতিয়াও আমি যথেষ্ট সংখ্যক যান বাহনৰ গৰাকীয়ে যান বাহনৰ বাকেয়া কৰ তেওঁলোকৰ নথিপত্ৰ নৱীকৰণ কৰা নাই, সেয়েহে আজিৰ পৰা আমি এই কামৰূপ মহানগৰ জিলা আৰু কামৰূপ গ্ৰাম্য জিলাই যোৱা দিনবিলাকত আৰু আজিৰ পৰা বিশেষভাৱে অলআউট নামকৰণে এই অভিযান আৰম্ভ কৰিছে। আমি যান বাহনগৰাকীসকলক আপোনালোকৰ জৰিয়তে কঠোৰ সকৰণী প্ৰদান কৰিছোঁ যে এতিয়াও যিবিলাক যান বাহনগৰাকীয়ে যান বাহনক বাকেয়া কৰ আৰু বৰ্তমান কৰ পৰিশোধ কৰা নাই আৰু লগতে নথিপত্ৰ নৱীকৰণ কৰা নাই, সেইসকল বাহনগৰাকীক আমি তীব্ৰ আমি সকৰণী প্ৰদান কৰিছোঁ। আমাৰ এই অভিযান অনাগত 31 মাৰ্চ পৰ্যন্ত তীব্ৰ চলিব, 24/7 চলিব। যদিহে 31 মাৰ্চ পৰ্যন্ত বাহনৰ গৰাকীয়ে বকেয়া কৰ পৰিশোধ নকৰে, তেন্তে অনাদায় বাহনৰ গৰাকীয়ে ভৰিব লাগিব 10,000 টকাৰ জৰিমনা, জব্দ হ'ব বাহন, চলাচল নিষিদ্ধ হ'ব ৰাজপথত। ইতিমধ্যে আমাৰ দেখিছে আমাৰ পৰিবহণ বিভাগৰ ফালৰ পৰা বিনম্ৰ অনুৰোধ জনোৱা হৈছে তেওঁলোকৰ 10,000 পৰ্যন্ত জৰিমনাৰ উপৰিও যান বাহনৰ তেওঁলোকৰ যিবিলাক নথিপত্ৰ, এই নথিপত্ৰ যদি ঠিক নাথাকে তেতিয়াহ'লে গাড়ীখন থিতাতে জব্দ হ'ব আৰু ইয়াৰ উপৰিও কিন্তু তেখেতে পথত চলাচল কৰা নিষিদ্ধ ঘোষণা কৰা হৈছে। আমাৰ অল ক্লিয়াৰটো আছিলে যে সকলো নথিপত্ৰ আপোনালোক ক্লিয়াৰ লাগিব আৰু এতিয়া আমি অলআউট কৰিব বিচাৰিছোঁ। আমি পৰিবহণ বিভাগে আমি এতিয়া কেতিয়াও শান্ত নাথাকে, আমি অলআউট অৰ্থাৎ গোটেইখিনি আমি একাকাৰ হৈ পিনি এই অলআউট অভিযান চলাম। ভিডিঅ' জাৰ্নেলিষ্ট ৰঞ্জন বৰাৰ সহযোগত তেজস্বী ভাস্কৰ চুতীয়া, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।